Moon Axis Bank laga employee missing hua case Nagaland police laga team inquiry ni mide kuribule Johart police to gude coordinate kurigina Johart Railway Police Station de jashi kulibi railway station laga CCTV 2023 September moina pa bia hoigina thagya ni mide Nagaland police kan tade pa ku footages jama kuribule na paya jani paise kintu railway platform de thagya local vendors kan ge huda hudi kriya homoy taikan pa lina chopi ge platform de dikhya jani paise mukhana reporter deep sakya logo de pa detailed reports about. As we know, 30 March te kunto Mon Axis Bank laga ekta chokuri kun 29 years laga thakise tai missing thakise aru Hornbill TV la viewers kanke latest update jeneka mokhan Jorhat pora live footage dekhai ase Jorhat Nagaland police laga ekta team ahi kene Jorhat te CCTV footage check korebole Jorhat station te pohchi kene ase but ekta apsus pora mokhan kotha aji eti update di ase apni kanke Jorhat station laga kunto CCTV September Mohina Pra, information is up to Mohan Ekta Kobor Patu, September Mohina Pra, CCTV to Yate Bea Takise, Itiarati Dosbazi Hose, Nagaland Police Laga Team and Hornbill TV, it be present as a local reporter, media persons can be Mohan Logote connect Hobo. Aji Nagaland hobby, Assam hobby, notice hobby, everywhere Jorhat hobby, Dimapur hobby, Guwahati hobby, Itukan notice laga corridor koi arekta, economic hub koi, but Yate. ইটো আপুনি এতিয়া জৰহাট ষ্টেচন দেখি আছে ইয়াতে পৰা ভেৰাইটিজ ট্ৰেইন ইয়াতে পৰা যায় বেছিভাগ ট্ৰেইন মৰানি পৰা যায় বাট আপুনি ইয়াতে কিবা এটা ইনসিডেন্ট হ'লে ইউ অলৱেজ ইনসিকিউৰ আৰু ইভেন মহান জৰহাট পুলিচ লগতে বি কথা কোৱা টাইমতে জৰহাট পুলিচ পৰা বি এটো কৈছে কি আগেতে বি দুইটা তিনিটা কেছতে ইয়াতে সিসিটিভি ফুটেজ ইয়াতে তাহান কালেক্ট কৰিবলৈ পৰা নাই এটা আফসোস লাগা কথা এতিয়া বি Hornbill TV laga team aro Nagaland police laga team CCTV footage to technically etu recover koribole parana yate CCTV ase hole bi record to online Kolkata pra hoy aro higher authority Kolkata khan ke kua time te etia tak takhan etu response dibole parana ekta eneka kotha koi ase manu khan bi puzzle hoy ase etu pabone na pabo nai ekta eneka condition ase to etu laga upor te senior journalist kunuba yate Jorhat te ase mohi dibo Jorhator jitu unnayanor phupula sorup সকলো সময়তে জৰহাটখন এখন আগ্ৰণুৱা সিটি বুলি কয় কিন্তু নিৰাপত্তাৰ ক্ষেত্ৰত জৰহাটৰ মেইন ষ্টেচন এতিয়া নাগালেণ্ডৰ কথা বাদে দিয়ক ইয়াৰে মানুহৰ নিৰাপত্তা নাই আজি বেলেগ এখন ষ্টেটৰ পৰা এটা ঘটনা কমে নাগালেণ্ড পুলিছ ইয়াত আহিছে জি পুতলগা অৱস্থা দেখিছে এজন সচেতন ব্যক্তি হিচাপে আপুনি কি ক'ব কত লজ্জাজনক কথা এইটো কাৰণে মই ক'ব বিচাৰিছো যে আমাৰ কাখৰ নাগালেণ্ডৰ ৰাজ্যৰ পৰা ইয়াত এগৰাকী যুৱতী নিউদেখ হৈ আছে আৰু নিউদেখ হোৱাৰ পিছত তেওঁলোকে যি ৰেলৱে জহাট ষ্টেচন যি ৰেলৱে পৰা তেওঁলোকে তথ্য বিচাৰিছিলে যে সেই তথ্যখিনি তেওঁলোকে দিবলৈ অপাৰক কিয় অপাৰক ইয়াত চি চি টিভি ফুটেজ নাই আছে তাৰ জাষ্ট যিটো চলিৰ ভেকো ভাওনা যে যিটো ফপলা স্বৰূপ আৰু দেখা যায় যে এতিয়া নিৰ্বাচনৰ সময় বিভিন্ন ঘটনা সংঘটিত হ'ব পাৰে কিন্তু এই সময়ত যদি ডাঙৰ ঘটনা এটা সংঘটিত হয় তেতিয়া তেওঁলোকে কি দিব আজি আমি এইটো কাৰণে লজ্জাবোধ কৰিছোঁ যে কাষৰীয়া নাগালেণ্ডৰ পৰা তেওঁলোকে আৰক্ষী দল আহি বিয়লি দুটা বজাৰ পৰা এতিয়া মিনিমাম আপোনাৰ দহ এঘাৰ বাৰ ঘণ্টা হ'ল এতিয়ালৈকে তেওঁলোকে চি চি টিভি ফুটেজ দিব পৰা নাই আজি আমি আহিহে গম পালোঁ আমি বিভিন্ন স্থানৰ বা ৰাজ্যৰ আমাৰ ৰাজ্য চৰকাৰৰ যিবোৰ চি চি টিভি সেইবোৰতো আমি কৰি আছোঁ যে এটা কেন্দ্ৰীয় চৰকাৰৰ এটা প্ৰতিষ্ঠান বা ৰেলৱেৰ আজি যে এনেকুৱা এটা ফুপুলা চাৰি অতি লজ্জাজনক কথা আৰু এইটো ক্ষেত্ৰত সঁচাকৈ ক'বলৈ গ'লে ইয়াৰ যিটো নিৰ্বাচনী এতিয়া কালে মুখ্যমন্ত্ৰী আহিব বা অলপ দিনৰ আগতে লিচুবাৰীত যিটো গ্ৰেনেড দলিওৱা ঘটনা হৈছে আচলতে এনেকুৱা টাউন ষ্টেচনবিলাকত হাববিলাকত চি চি টিভি নাথাকিলে কিমান আমি সুৰক্ষিত সেইটো হয় যে আজি কিছুদিন আগত 41 চাব এৰিয়াত যিটো ঘটনা ঘটি গ'ল তেওঁলোকৰ চি চি টিভি কেমেৰা এক্টিভ হৈ থকাৰ কাৰণে টেৰিষ্টক ধৰিলে কিন্তু এনেকুৱা ধৰণৰ অনুৰূপ ঘটনা ইয়াত সংঘটিত হ'বলৈ হয় কিন্তু অতি মানে লজ্জাজনক মানে আপুনি নিজে কৈছে যোৰহাটৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীক সোধা হৈছিলে তেওঁ অপাৰক তেওঁলোকে চি চি টিভি ফুটেজ বিচাৰে দিবলৈ আৰক্ষীয়ে দুবাৰ তিনিবাৰ বিচাৰে দুবাৰ তিনিবাৰকে আহিছে আহিব পোৱা নাই কিন্তু আপোনালোকে যেতিয়া আমাৰ যোৰহাট আৰক্ষী কাষ চাব তেওঁলোকে আপোনালোকক নিজে কৈছে যে ৰেলৱে বিভাগত আমি আমি নিজে বিচাৰি আমি নিজে এই ফুটেজ পোৱা নাই আজি স্বচক্ষে প্ৰমাণিত হ'ল
আৰু এজন সাংবাদিক মোৰ লগত আছে জৰহাটৰ যে স্থানীয় সাংবাদিক আসলতে এটো এটা চিন্তনীয় বিষয় আজি মোৰ দৰে আপোনাৰ দৰে সৰ্বসাধাৰণ মানুহ নিৰাপত্তা নাই অন্য এখন ৰাজ্যৰ পৰা এটা আৰক্ষী দল আহি 2 বজাৰ পৰা 10 বাজিছে এতিয়া লৈকে জৰহাট ৰেলৱে পুলিছে এটা সিসিটিভি ফুটেজ উলিয়াই দিব পৰা নাই তেওঁলোকে বিভিন্ন কথা কৈছে হয় এটা কথা তেওঁলোকে স্বমুখে স্বীকাৰ কৰিছে ছেপ্টেম্বৰ মাহৰ পৰা এটো বিকল হৈ আছে তাৰ ওপৰলৈ বহুত তিহঁতে তেওঁলোকে এপ্লিকেশ্যন কৰিছে কিন্তু একো এতিয়ালৈকে সুফল পোৱা নাই এজন সচেতন নাগৰিক হিচাপে কি ক'ব আসলতে আছে গুৰু নাবাই হাল তেনেকুৱা ধৰণৰ এটা বিষয় আসলতে যোৰহাট নিচিনা এখন শৈক্ষিক নগৰীত যিহেতু উজনি অসমৰ কেন্দ্ৰীয় স্থল যোৰহাট ষ্টেচন ষ্টেচনত এনেধৰণৰ ঘটনাই আসলতে আমাকে লজ্জা অনুভৱ কৰিছোঁ আমি যিহেতু নাগালেণ্ডৰ এগৰাকী যুৱতী যোৱা 26 তাৰিখৰ পৰা নিৰুদ্দেশ হৈ আছে সেই নিৰুদ্দেশ হোৱাৰ পাছৰ পৰাই নাগালেণ্ড আৰক্ষী আৰু আমাৰ অসম আৰক্ষীৰ সহযোগত তেওঁলোকে বিভিন্ন সময়ত তদন্ত আৰম্ভ কৰিছে ইতিমধ্যে আৰু সেই তদন্তৰ সময়তে যোৰহাট ষ্টেচনত কিছু তথ্যৰ বাবে চিচিটিভি ফুটেজৰ খাতিৰত তেওঁলোক উপস্থিত হ'লহি কিন্তু ইয়াৰ আহি তেওঁলোকে গম পালে আচলতে আমাৰ যিহেতু মোদী চৰকাৰে বিজেপি চৰকাৰে ডিজিটেল ইণ্ডিয়া কথা কয় আচলতে এই ডিজিটেল ইণ্ডিয়াত আমি আছোঁ আচলতে আছোঁহে আমি ডিজিটেল কামখিনি কিমান হৈছে সেইখিনি চাবলগীয়া বিষয় যিহেতু আজি এটা চিচিটিভি ফুটেজৰ কাৰণে এগৰাকী ছোৱালী এতিয়া নিৰুদ্দেশ হৈ আছে আজি পাবলৈ ধৰক যদি চিচিটিভি ফুটেজটো ইয়াত থাকিলে হয় আমি অটৰি ছোৱালীগৰাকী যিকোনো অৱস্থাতে হওক আমি উদ্ধাৰ কৰিবলৈ সক্ষম হ'লহেঁতেন ৰেলৱে প্লেটফৰ্মত থকা লোকেন ভেলডৰকো সোধোতে তেওঁলোকে ছোৱালীজনী দেখিছে বুলি কিন্তু অন্য অথচ আমি চিচিটিভি ফুটেজটো এতিয়ালৈকে নিশ্চিতভাৱে শংকিত এইটো হয় যিহেতু এগৰাকী বৃদ্ধাই ইতিমধ্যে ছোৱালীগৰাকীক প্ৰত্যক্ষ কৰাৰ কথা আপোনালোকৰ আগত কৈছে বা আৰু নাগালেণ্ড আৰক্ষীৰ আগত অৱগত কৰিছে তাৰপিছত আমাৰ ৰেলৱে বিভাগতো গোটেই বিষয়টো কোৱা হৈছে যে চিচিটিভি ফুটেজটো যদি আজি থাকিলহেঁতেন বা সঠিকভাৱে থাকিলহেঁতেন আজি চিচিটিভি ফুটেজ ঠিকেই আছে সেইটো বগাহাটীলৈ পৰিণত হৈছে সেইটো ধৰক কোনো ধৰণৰ কেমেৰা আছে কেমেৰাত সঠিকভাৱে আছে কিন্তু সেইটো কাম সম্পন্ন ৰেকৰ্ডিং নহয় সেইটোতকৈ আৰু লজ্জাবোধ আমি নিজেই আজি নাগালেণ্ড আৰক্ষীৰ ওচৰত আমি অসমবাসী হিচাপে আমি লজ্জাবোধ কৰিছোঁ যোৰহাটবাসী হিচাপে লজ্জাবোধ কৰিছোঁ এনেধৰণৰ কৰ্মকাণ্ডই কিন্তু আমাৰ ৰাজ্যখনক এক ফোপোলা স্বৰূপ দাঙি ধৰিবলৈ সক্ষম হয় মখান ডিজিটেল ইণ্ডিয়া ডিজিটেল ডিজিটেল কৈ কেনে এইটো গভৰ্ণমেণ্ট লগা টাইমতে এভৰিৱেৰ ডিজিটেলাইজ আছে এভৰিৱেৰ ডিজিটেল ট্ৰানজেকশ্যন ডিজিটেল সব ফৰ্মেশ্যন হৈ আছে কৈছে বাট আজি যোৰহাট নিচিনা এটা ৰেলৱে ষ্টেচন কোনটো নৰ্থ ইষ্ট লগা এটা হাব আছে ক'ব পাৰে ওচৰতে মুকচুং আছে মন ডিষ্ট্ৰিক্ট আছে জুনুবুটু আছে টুৱেনচাং আছে এভৰি টাইম ভেৰিয়াছ টাইমতে ইয়াতে অলৱেজ পাব্লিক খান আহি থাকে নাগা মানুহ বি দুচৰা কমিউনিটি লগা মানুহ বি ইয়াতে হস্পিটেল কাম এভৰিৱেৰ ইয়াতে আহি থাকে আজি নাগালেণ্ড পুলিচ লগা এটা টীম অহা পিছতে ইটো কথা চামনেৰে আহিছে কি চিচিটিভিটো লাষ্ট ছেপ্টেম্বৰ মহিনাৰ পৰা ইয়াতে বেয়া হৈ কিনে থাকি আছে এইটো লগা ৰিটেন কমপ্লেইন ইটো লগা নিচে লগা এমপ্লয়ী খান পৰা ওপৰতে বেছি বাৰ লিখিছে বাট ন' একশ্যন হেজ বিন টেকেন য়েট আৰু ইটো লগা আফচোচতে আজি হৰ্ণবিল টিভিৰ ৰাতি 10 বাজি ইয়াতে পহঁচি কিনে এতিয়া বি তাখান লগতে কি কি ফৰ্মেলিটিজ কৰিবলৈ কৰিছে আৰু যোৰহাট পুলিচ খানকে কথা কোৱা টাইমতে ইভেন যোৰহাট পুলিচ খান পৰা বি কৈছে কি বেছিভাগ টাইম তাখান ইয়াতে কেছ লগা ইনকোৱাৰীতে আহি কিনে ৰেলৱে লগা ইটো ঠিক পাৰ্টিকুলাৰ জেগাৰ পৰা চি চি টিভি ফুটেজ নাপায় মৰাণী এটা ষ্টেচন আছে মৰাণী ওচৰতে তিনিচুকীয়া এটা হেডকোৱাৰ্টাৰ আছে গুৱাহাটী হেডকোৱাৰ্টাৰ আছে আপুনি মই নিচিনা এটা চিটিজেন আৰু কোৱা নিচিনা এটা লোকেল ভেণ্ডৰ ইটো ঠিক এটা দোকানতে মোখান কেমেৰা পাৰ্চনকে মই দেখাবলৈ ক'ব এটা দোকানতে চলাই থকা ভেণ্ডৰ পৰা ইটো মাইকীকে ইটো দিনতে আহি কিনে ইয়াতে দেখিছে কৈছে তো মানুহখন এতিয়া বি এটা কনফিউজ আৰু পাজলতে আছে তাই ইয়াতে থাকি কিনে আগতে যাইছে না পিছতে যাইছে এইটো লগা কনফাৰ্মেশ্যন কাৰণে চি চি টিভি ফুটেজ মাষ্ট বি এচেঞ্চিয়েল এতিয়া তাক নাগালেণ্ড পুলিচ আৰু তাখন লগা ঘৰৰ মানুহ হৰ্ণবিল টিভি লগা টীম লগতে আহি কিনে এতিয়া তাক ৰখি আছে বাট এটা আফচোচ লগা কথাটো ডিজিটেল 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 এইটো মোদীজী লগা গভৰ্ণমেণ্টে চব ডিজিটেল আছে কৈ কিনে কয় বাট দিছ কাইণ্ড অফ চিকিউৰিটি ছিষ্টেমখন কিমান ডিজিটেল আছে ইটোতো ফুটেজ পৰাই জানিছে যোৰহাট ষ্টেচনতে আপুনি এতিয়া দেখিব ডাঙৰ ডাঙৰ চি চি টিভি লাগি আছে হ'লে বি চি চি টিভিটো ৰেকৰ্ড নহয় আৰু ইটোতো অপাৰেশ্যনটো এটা প্ৰাইভেট কোম্পানীৰ পৰা কৰি আছে তাইখনকে ছেপ্টেম্বৰ মহিনাৰ পৰা নিচে পৰা এইখিনি ইটোখন কমপ্লেইন দি আছে বাট ন' একশ্যন হেজ বিন টেকেন য়েট আৰু এতিয়া ইটো কথা আফচোচ পৰা যোৰহাট লগা চিটিজেন খান এতিয়া আলাগ ষ্টেট লগতে বি এটা আফচোচ যাতায় আছে আৰু আলাগ ষ্টেট খান পুলিচ খান ওচৰতে তাখন চৰম লাগি আছে এনেকুৱা আছামিজ পৰা কৈছে আৰু এইটো একদম এটা
চৰম লাগিবলৈ লগা কথা আছে, যোৰহাট হবি, গুৱাহাটী হবি, ডিমাপুৰ হবি, নাগালেণ্ড লগা কোনটো কৰিডৰখন আছে, নৰ্থ ইষ্ট লগা কৰিডৰখন আছে, ইটোখন জেগাতে আপকামিং এতিয়া ইলেকশ্যন, এম পি ইলেকশ্যন আহি আছে, আসাম লগা চি এম বেছিভাগ টাইমতে যোৰহাটতে আছে, ইনকেছ ইন বিটুইন এইটো টাইমতে কিবা এটা হাদছা হৈছে ক'লে হু উইল বি ৰেছপনচিবল, একো ক্লু নাই পুলিচ লগা ওচৰতে, না আৰ পি এফ লগতে থাকিব, না আসাম পুলিচ লগতে থাকিব, বিকজ দিচ কাইণ্ড অফ ট্ৰেইন ষ্টেচন খান হবি, দুচৰা এনেকা এক্টিভিটিজ, ইলিগেল এক্টিভিটিজ আৰু আন ছ'চিয়েল এক্টিভিটিজ লগা এটা টাৰ্গেট হ'ব পাৰে কৈ কিনে মখান বেছিভাগ নিউজ টিভি দেখে আৰু এনেকুৱা টাইমতে আলাগ আলাগ জামেলা হয়। যেনেকা অলপ দিন আগতে যোৰহাটতে এটা বম ব্লাষ্টিং কেছতে তাহান লগা চি চি টিভি ভাল থকা কাৰণে এইটো মিছক্ৰিয়েন্সকে ডিটেক্ট কৰিছিলে আৰু ধৰিবলৈ পাৰিছিলে, বাট যোৰহাটতে একটা আফচোচ লগা কথা লোকেল ভেণ্ডৰ পৰা উইটনেছ কৰি কিনে এইটো মাইকীকে দেখিছে কৈছে, হ'লে বি এতিয়া তাক চি চি টিভি ফুটেজ ৰিকভাৰ কৰিব নাপাৰা কাৰণে একটা নাগালেণ্ড পুলিচটো কনফিউজতে আছে, এইটো মাইকী ইয়াতে পৰা যাইছেনে যা নাই এইটো লগা কথা মুখান ৰখি আছে। আৰু এনেকুৱা কৰি কিনে হৰ্ণবিল টিভি টিম এতিয়া নাগালেণ্ড পুলিচ লগতে 10 বাজিবি যোৰহাট ষ্টেচন আছে আৰু এইটো লগা লেটেষ্ট আপডেট জানিবলৈ চাই থাকিবি হৰ্ণবিল টিভি, মি ৰিপৰ্টাৰ দীপ শইকীয়া ফ্ৰম যোৰহাট ৰেলৱে ষ্টেচন।